viva. অসমতো বাইল বিবাহ বন্ধ কৰ বন্ধ কৰ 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 মামা আমাৰ ৰণ কৰি বাইল বিবাহ বন্ধ কৰি বাইল বিবাহ কৰা হত নিছে জেল ধৰি ধৰি আইন আছে আগৰ পৰা কাৰ্য কৰি নাই কৰা মামা আমাৰ কৰিছে ৰাইজে মামাক ছাপোৰ্ট কৰা মামা আমাৰ ৰণ কৰি বাইল বিবাহ বন্ধ কৰি বাইল বিবাহ কৰা হত নিছে জেল ধৰি ধৰি আইন আছে আগৰ পৰা কাৰ্য কৰি নাই কৰা মামা আমাৰ কৰিছে ৰাইজে মামাক ছাপোৰ্ট কৰা ৰাইজে মামাক ছাপোৰ্ট কৰা ছাপোৰ্ট কৰা ছাপোৰ্ট কৰা ৰাইজে মামাক ছাপোৰ্ট কৰা ৰাইজে মামাক ছাপোৰ্ট কৰা ৰাইজে মামাক ছাপোৰ্ট কৰা ৰাইজে মামাক ছাপোৰ্ট কৰা বয়স বিয়া কৰি নিজৰ জীৱন বৰবাদ কৰি ল'ৰা ছোৱালী জন্ম কৰ নিজৰ জীৱন সৃষ্টি কৰি কোনোবা আছে মৰি কম বয়স বিয়া কৰি শিক্ষা দীক্ষা নোলোৱাকে কি খাব কৰি আইন আছে আগৰ পৰা কাৰ্য কৰি নাই কৰা মামা আমাৰ কৰিছে ৰাইজে মামাক ছাপোৰ্ট কৰা মামা আমাৰ ৰণ কৰি বাল্য বিবাহ কণ কৰি বাল্য বিবাহ কৰা হত নিছে জেলত ধৰি ধৰি